दुमदुमार पश्चिम सैखुआ फेलाई नाउकटार नदी 200 मीटर दीघल खुटी खान्दिसे राइजे। सरकार तथा जलसम्पद विभाग कोनो सहारि नपाय हाते हाते कूर लै ब्रह्मपुत्र बुकुत नामिल राइज। 1998 सनर पुरा जितु भयंभ ब्रह्मपुत्र और दिबांग नईये जितु अवस्था आमक पेलाइछे जे आज देखिलो आमे सरकारे आमक सुविधा करिवो बुली आमी भाबिसिलो तथापि आज किमान सरकार आहिल किमान सरकार गुछि गल किन्तु तेखेत लोकर मुखरे अकल प्रतिश्रुति प्रतिश्रुति होइ आसे। राइजे ब्रह्मपुत्र बुकुत पूजा अर्चना करि गाखिर ढाली खनन कार्य आरम्भ करे। प्राय 200 मीटर दीघल 20 फुट बहल 1.5 फुट द गात खानि ब्रह्मपुत्र पानी बहि जाब परा करि राइजे श्रमदान समाप्त करे। राइजर ए प्रचेष्टा किमान सफल किमान विफल हब समय कब। এই কাপোৰ যিটো টাপত অলপ সুত যদি খুলি দিওঁ সেই খুলি দিয়া সুতে যদি আমাক অলপ কিবা সকাহ দিব পাৰে বুলি আমি গোটেই নকটা হাতেগুলি ৰাইজে মিলি আহি ইয়াত হাতে কৰে কোৰ বেলচা লৈ মেলি গোটেই নদীখন মাটি কাটি মেলি আমি এটা সুত ওলাইছোঁ যিহেতু আমি অনাগত দিনত এই প্ৰয়াসটো কৰি যাম। আনহাতে ৰহা চহৰৰ 6 নম্বৰ বহলাত কলং নৈৰ খহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰিছে। কলং নৈৰ কাল ৰূপৰ ফলত অঞ্চলটোৰ ভূমিৰ লগতে জাহ কৈছে বহুতৰে ঘৰ দুৱাৰ। সকলো দেখার পিছতো কামখার নাই রহার স্থানীয় প্রশাসনের লগতে জলসম্পদ বিভাগের। মিনিটে মিনিটে যাওয়া বছর পা মানে আমার দুটা ঘর খহনীয়া হল তারপর অকমান জায়গা আসে এতিয়া এবার পানি হতে মিনিটে মিনিটে মানে মাটি খহি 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 ঘর ভিতরলৈকে খহি গলগে যাওয়ার কারণে আকো ঘর ভিতরতো এবার এয়া ফাট মেলিছে রাতে টোপনি না যায় মানে যাম কেনেকে এয়া মানে আধা ঘন্টা এঘন্টা মূরে মূরে ফাট মেলি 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 ভৰ বাৰিষাৰ পূৰ্বে যাতায়াত ব্যৱস্থা কৰিবলৈ অঞ্চলটোৰ ৰাইজে বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰক আহ্বান জনাইছে। শশীকান্ত দাসে চাই গৈছে ইয়াত বা আহি পেলাই তথাপিও তেওঁ একো নকলে হ'ব বুলিয়ে কৈ থৈ দিলে কিন্তু আজিলৈকো এয়া আছে এফালে বেমাৰী মানে ভিতৰত শুই আছে তেওঁ নিজেই দেখিছে অকণমান তেওঁ অনুৰোধ কৰিছোঁ যাতে তেওঁ আমাক অকণমান সহায় কৰে। ৰহাৰ পৰা বিপুল মেধি ডুমডুমাৰ পৰা নুৱান্তিক উৰাও DY 365।